পুৰণি চেটছবোৰ পঢ়ি মনটো বেয়া লগাই আছে তেওঁ চাগে একেই কথা বেলেগৰ লগতো পাতি আছে একেই প্ৰমিছেছ হয়তো বেলেগকো দি আছে গতিকে সেই পুৰণি চেটছবোৰ পঢ়ি আপুনি নিজকে হাৰ্ট কিয় কৰি আছে তেওঁৰ লগত থকা ফটোজবোৰ চাই আছে আজি সেই একেই মোমেণ্টছ তেওঁ বেলেগৰ লগত ক্ৰিয়েট কৰি আছে তেওঁ গিফ্ট দিয়া বস্তুবোৰ বা উপহাৰবোৰ আপুনি চাই আছে সেই একেই গিফ্ট হয়তো চাগে তেওঁ বেলেগক দি আছে তেওঁ ডেডিকেট কৰা গান শুনি আপুনি কান্দি আছে আজি সেই একেটা গানেই হয়তো তেওঁ বেলেগকো ডেডিকেট কৰিছে আৰু তেওঁৰ কথা ভাবি ভাবি যদি আপুনি ৰাতি টোপনি ক্ষতি কৰিছে তেওঁ কিন্তু বেলেগৰ কাৰণে সাৰে আছে সো এতিয়া কষ্টটো কোনে পাই আছে আপুনি বাকি যি বস্তু চাই আপুনি নিজকে কষ্ট দি আছে সেই গোটেইখিনি কিন্তু তেওঁ আনৰ সৈতেও কৰি আছে সো stop doing it for your own good